नमस्कार, आजिर भिडिओर प्रथम प्रश्न। कोन तारिखत दिन आरु राति समान हय? यार अप्सन दिया हैछे क 3 जानुवारी, ख 22 डिसेम्बर आरु 21 जून, ग 21 मार्च आरु 23 सेप्टेम्बर, घ एबुरर एटाउन हय। कोन तारिखत दिन आरु राति समान हय? ए प्रश्नतुर शुद्ध अप्सन तो हैछे ग 21 मार्च आरु 23 सेप्टेम्बर। পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে কাক হিন্দুৰ ধুমুহা বুলি কোৱা হয়? ইয়াৰ অপচন দিয়া হৈছে ক ৰাজা ৰামমোহন ৰায়, খ স্বামী বিবেকানন্দ, গ ভীমৰাও আম্বেদকাৰ, ঘ মহাত্মা গান্ধী। কাক হিন্দুৰ ধুমুহা বুলি কোৱা হয়? এই প্ৰশ্নটোৰ শুদ্ধ অপচনটো হৈছে খ স্বামী বিবেকানন্দ। 3 নম্বৰ প্ৰশ্নটোত দিয়া হৈছে আলোকবৰ্ষ কি? ইয়াৰ অপচন দিয়া হৈছে এ পৃথিৱী আৰু চন্দ্ৰৰ মাজৰ গড় দূৰত্ব, বি এক বছৰত পোহৰে অতিক্ৰম কৰা দূৰত্ব, চি পৃথিৱী আৰু সূৰ্যৰ মাজৰ দূৰত্ব, ডি এইবোৰৰ কোনোটোৱেই নহয়। এই প্ৰশ্নটোৰ শুদ্ধ অপচনটো হৈছে বি এক বছৰত পোহৰে অতিক্ৰম কৰা দূৰত্ব। 4 নম্বৰ প্ৰশ্নটোত দিয়া হৈছে শৰীৰত হিমোগ্লোবিনৰ কাৰ্য কি? ইয়াৰ অপচন দিয়া হৈছে ক লোৰ ব্যৱহাৰ, খ বেক্টেৰিয়া ধ্বংস কৰা, গ অক্সিজেন পৰিবহণ, ঘ ৰক্তহীনতা। শৰীৰত হিমোগ্লোবিনৰ কাৰ্য কি? এই প্ৰশ্নটোৰ শুদ্ধ অপচনটো হ'ব গ অক্সিজেন পৰিবহণ। 5 নম্বৰ প্ৰশ্নটোত দিয়া হৈছে ডেকা অৱস্থাত আকবৰৰ পৰামৰ্শদাতা কোন আছিল? ইয়াৰ অপচন দিয়া হৈছে এ বেৰম খান, বি আবুল ফজল, চি ফেইজি, ডি হেমু। ডেকা অৱস্থাত আকবৰৰ পৰামৰ্শদাতা কোন আছিল? ইয়াৰ ৰাইট অপচনটো হৈছে এ বেৰম খান। 6 নম্বৰ প্ৰশ্নটোত দিয়া হৈছে কোন মোগল শাসকক দুবাৰ মুকুট পিন্ধোৱা হৈছিল? ইয়াৰ অপচন দিয়া হৈছে ক ঔৰংজেব, খ আকবৰ, গ শ্বাহজাহান, ঘ জাহাংগীৰ। কোন মোগল শাসকক দুবাৰ মুকুট অৰ্থাৎ ৰাজ্য অভিষেক কৰোৱা হৈছিল? ইয়াৰ শুদ্ধ অপচনটো হৈছে ক ঔৰংজেব। বন্ধুসকল, যদিহে আপোনালোকে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বুটনটোত টিপি অল নটিফিকেশ্যন কৰি ল'ব আৰু ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু পাৰিলে মানে বন্ধুসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব সকলোৱে যাতে জানিব পাৰে। পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে কোন বছৰত ভাৰতৰ সংসদ উদ্বোধন কৰা হৈছিল? ইয়াৰ অপচন দিয়া হৈছে ক 1947 চনত, খ 1917, গ 1921, ঘ 1927। কোন বছৰত ভাৰতৰ সংসদ উদ্বোধন কৰা হৈছিল? এই প্ৰশ্নটোৰ ৰাইট অপচনটো হ'ব ঘ 1927। 8 নম্বৰ প্ৰশ্নটোত দিয়া হৈছে হেলি ধুমকেতু পুনৰ কেতিয়া ওলাব? ইয়াৰ অপচন দিয়া হৈছে ক 2061 চনত, খ 2067 চনত, গ 2064 চনত, ডি 2076 চনত। হেলি ধুমকেতু পুনৰ কেতিয়া ওলাব? এই প্ৰশ্নটোৰ ৰাইট অপচনটো হ'ব ক 2061 চনত। ইংৰাজ জ্যোতিৰ্বিজ্ঞানী এডমণ্ড হেলিয়ে প্ৰথমে 1705 চনত ইয়াক সময়কালীন ধুমকেতু হিচাপে চিনাক্ত কৰিছিল আৰু পিছলৈ তেওঁৰ নামেৰে হেলি ধুমকেতু নামেৰে নামাকৰণ কৰিছিল। হেলি ধুমকেতুটো শেষবাৰৰ বাবে 1986 চনত সৌৰজগতত দেখা গৈছিল আৰু ইয়াৰ পিছত 2061 চনৰ মাজভাগত দেখা যাব বুলি অনুমান কৰিছে। 9 নম্বৰ প্ৰশ্নটোত দিয়া হৈছে বালি উৎসৱ ক'ত উদযাপন কৰা হয়? ইয়াৰ বিকল্প দিয়া হৈছে ক উৰিষ্যাত, খ অসমত, গ কেৰালাত, ঘ ইণ্ডোনেছিয়াত। বালি উৎসৱ ক'ত উদযাপন কৰা হয়? এই প্ৰশ্নটোৰ শুদ্ধ অপচনটো হ'ব ক উৰিষ্যাত। 10 নম্বৰ প্ৰশ্নটোত দিয়া হৈছে কোনটো অংগ মেলেৰিয়াৰ দ্বাৰা প্ৰভাৱিত হয়? ইয়াৰ বিকল্প দিয়া হৈছে ক হাওঁফাও,
খ হাত গ মগজু ঘ প্লিহা। কোনটো অংগ মেলেৰিয়াৰ দ্বাৰা প্ৰভাৱিত হয়? এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব ক হাওঁফাও। 11 নম্বৰ প্ৰশ্নটোত দিয়া হৈছে গৌতম বুদ্ধই শৰীৰ ত্যাগ কৰা ঘটনাটোক কি বুলি কোৱা হয়? ইয়াৰ বিকল্প হৈছে ক মহাপৰিনিৰ্বাণ, খ ধৰ্মচক্ৰ প্ৰৱৰ্তন, গ সম্বুদ্ধি, ঘ মহাভিনিষ্কমন। গৌতম বুদ্ধই শৰীৰ ত্যাগ কৰা ঘটনাটোক কি বুলি কোৱা হয়? এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব ক মহাপৰিনিৰ্বাণ। পূব কুশিনাৰাত 483 ইংৰাজীত গৌতম বুদ্ধৰ মৃত্যু হয়। সেই সময়ত তেওঁৰ বয়স আছিল 80 বছৰ। বৌদ্ধ ধৰ্মৰ অনুগ্ৰামীসকলে ইয়াক মহাপৰিনিৰ্বাণ বুলি কয়। আপোনাৰ 12 নম্বৰ প্ৰশ্নটোত দিয়া হৈছে মানচিত্ৰ নিৰ্মাতাসকলৰ বিজ্ঞানক কি বুলি কোৱা হয়? ইয়াৰ অপশ্যন দিয়া হৈছে ক কাৰ্টোগ্ৰাফী, খ ভূগোল, গ কাৰ্পোলজি, ঘ ভূবিজ্ঞান। মানচিত্ৰ নিৰ্মাতাসকলৰ বিজ্ঞানক কি বুলি কোৱা হয়? এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যন হৈছে ক কাৰ্টোগ্ৰাফী। 13 নম্বৰ প্ৰশ্নটোত দিয়া হৈছে ছুপাৰনোভা কি? ইয়াৰ বিকল্প দিয়া হৈছে ক ব্লেক হোল, খ বিস্ফোৰিত তৰা, গ গ্ৰহীয়, ঘ ধুমকেতু তৰা। ছুপাৰনোভা কি? এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হ'ব খ বিস্ফোৰিত তৰা। ছুপাৰনোভা তৰাৰ তীব্ৰ বিস্ফোৰণক বোলে। মহান নোভা হৈছে নোভাতকৈ ডাঙৰ বিস্ফোৰণ আৰু ইয়াৰ দ্বাৰা নিৰ্গত পোহৰ আৰু বিকিৰণ ইমানেই প্ৰবল যে ইয়াৰ সন্মুখৰ গোটেই তাৰকাৰাজ্যখন কিছু সময়ৰ বাবে ম্লান হৈ পৰে, কিন্তু তাৰ পিছত লাহে লাহে নিজকে ম্লান কৰি পেলায়। পৰৱৰ্তী প্ৰশ্নটোত দিয়া হৈছে দিল্লীত শাসন কৰা প্ৰথম মহিলা শাসক কোন আছিল? ইয়াৰ অপশ্যন দিয়া হৈছে ক জিজাবাই, খ ৰাজিয়া চুলতান, গ চান বিবি, ঘ বেগম হজৰত মহল। দিল্লীত শাসন কৰা প্ৰথম মহিলা শাসক কোন আছিল? এই প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হৈছে খ ৰাজিয়া চুলতান। অন্তিম প্ৰশ্নটো আপোনালোকৰ বাবে, পৰুৱাৰ কিমানখন ভৰি আছে? ইয়াৰ অপশ্যন দিয়া হৈছে ক 6খন ভৰি, খ 4খন ভৰি, চে 8খন ভৰি, ঘ 9খন ভৰি। বন্ধুসকল, এই প্ৰশ্নটোৰ উত্তৰটো আপোনালোকে কমেণ্টত কমেণ্ট কৰি জনাব, আৰু যদিহে এতিয়ালৈকে ভিডিঅ'টোত লাইক কৰা নাই লাইক এটা কৰি দিব, আৰু পাৰিলে বন্ধুসকলৰ মাজত ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিব।